বিশ্বজুৰি কৰোণা ভাইৰাছৰ আতংকৰ মাজতেই গোৱালপাৰাত এজন জাপানৰ পৰ্যটকক লৈ শংকিত হ'ল ৰাইজ। গোৱালপাৰাৰ মাটিয়াত শংকিত ৰাইজে আৰক্ষীক খবৰ দিয়াত লোকজনক চিকিৎসালয়ত ভৰ্তি কৰোৱা হয়। উল্লেখ্য যে জাপানৰ পৰ্যটকজনে চাইকেলেৰে কেইবাখনো দেশ ভ্ৰমণ কৰি অসমত উপস্থিত হৈছিল। তেওঁক বৰ্তমান মাটিয়াৰ আদৰ্শ চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে। অৱশ্যে চিকিৎসকে তেওঁৰ দেহত কৰোণা ভাইৰাছৰ সংক্ৰমণৰ কোনো লক্ষণ দেখা যোৱা নাই বুলি জানিবলৈ দিছে। তথাপিতো পাঁচদিনৰ চিকিৎসকৰ পৰ্যবেক্ষণত থাকিব লোকজন। যোৱা ডিচেম্বৰ মাহত টকিঅ'ৰ পৰা যাত্ৰা আৰম্ভ কৰা পৰ্যটকজনে যোৱা 24 ফেব্ৰুৱাৰীত ভাৰতত উপস্থিত হৈছিল। এতিয়ালৈকে জাপানী পৰ্যটকগৰাকীয়ে উত্তৰ পূবৰ কেইবাখনো ৰাজ্য ভ্ৰমণ কৰিছে আৰু অসমৰ পৰা পশ্চিমবংগলৈ গৈ থকাৰ সময়তে তেখেতক নিৰীক্ষণৰ বাবে চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে। আচলতে এজন জাপানী পৰ্যটক, তেওঁৰ নাম হ'ল ফুজিমটো তাৎসুহিকো। তেখেত টকিঅ' জাপানৰ পৰা তেখেত চাইকেলেৰে ভ্ৰমণ কৰিবলৈ ওলাই আহিছে যোৱা 16 ডিচেম্বৰত জাপানৰ পৰা। তাৰপৰা তেওঁ জাহাজ আৰু চাইকেলেৰে ভ্ৰমণ কৰি তেওঁ ম্যানমাৰত সোমালে। ম্যানমাৰৰ পৰা ইণ্ডিয়াত আমাৰ আহিলে তেখেত 24 ফেব্ৰুৱাৰী। ম্যানমাৰৰ পৰা আমাৰ ইণ্ডিয়াত 24 ফেব্ৰুৱাৰীত তেখেতে ট্ৰেভেল কৰিলে ইম্ফল, কোহিমা, ডিমাপুৰ, নগাঁও, গুৱাহাটী। তাৰপিছত তেখেত শিলিগুৰি যোৱা কথা, শিলিগুৰি যাওঁতে তেখেতে আমাৰ মাটিয়া যোৱাকালি মাটিয়াত আহিলে, যোৱাকালি 16 তাৰিখে। আৰু মাটিয়াত তেখেত যেতিয়া আহিলে তেখেতৰ আমাৰ পুলিচে ইনফৰ্মেশ্যনটো পালে, তেওঁলোকে থানাতে থকাৰ ব্যৱস্থাটো কৰিলে যোৱা ৰাতি। আৰু আজি তেওঁলোকে আমাৰ ডিষ্ট্ৰিক্ট অথৰিটিক খবৰ কৰিলে। আমাৰ ডিষ্ট্ৰিক্ট অথৰিটিৰ পৰা জইন ডাইৰেক্টৰ হেল্থ ছাৰ্ভিচেছ গোৱালপাৰা, তেখেতে আমাক এটা এডভাইচ কৰিলে আমি তেখেতক ইয়াতে পৰ্যবেক্ষণৰ কাৰণে 5 দিনমান ৰাখিব লাগে। আৰু তেখেতৰ গাত কোনো লক্ষণ নাই, কৰোণা ভাইৰাছৰ কোনো কাহ চৰ্দি একো নাই, নৰ্মেল মানুহ। কিন্তু তেখেতে অলৰেডি যেতিয়া ইণ্ডিয়াৰ বৰ্ডাৰত সোমাইছিল তেখেতক পৰীক্ষা কৰিছিলে ডক্তৰে, তেতিয়া নৰ্মেল বুলি চাৰ্টিফিকেট দিছিলে যেতিয়া তেওঁ মণিপুৰত সোমাইছিলে। আৰু আমাৰ ইয়াৰ পৰা তেখেতক আমি পৰ্যবেক্ষণত ৰাখিম। আৰু তেখেত যিহেতু লগে লগে ঘূৰি নাযায়, আমাৰ ষ্টেটৰ পৰা এটা কথা কৈছে, তেখেতে যদি জাপান আচলতে আমাক এটা এডভাইচ কৰিব দিছিলে তেখেত ঘূৰি যোৱাটো ভাল, কিন্তু তেখেতে জুলাইলৈকে ইণ্ডিয়া ঘূৰিবৰ কাৰণে ওলাই আহিছে। তেখেত শিলিগুৰিৰ পৰা বোধগয়াত যাব, বুদ্ধিষ্ট মানুহ। তাৰপিছত বোধগয়াৰ পৰা তেখেত বাৰাণসী যাব, তাৰপিছত হায়দৰাবাদ, চেন্নাই যাব। এনেদৰে তেখেতে চাইকেলেৰে জুলাইলৈকে ভ্ৰমণ কৰিহে জাপান ঘূৰি যাব। গতিকে তেখেতক আমি পৰ্যবেক্ষণত ৰখাৰ কাৰণে আমাক জিলাৰ তৰফৰ পৰা জইন ডাইৰেক্টৰ ছাৰে আমাক এডভাইচ কৰিছে। এই 5 দিন আমি তেখেতক ইয়াতে VIP ট্ৰিটমেণ্ট দি আমি তেখেতৰ গোটেইখিনি ব্যৱস্থা ভালকৈ কৰি, আমাৰ যিটো কোৱাৰেণ্টাইন ৰুম আছে পৰ্যবেক্ষণৰ কাৰণে, আমি 5 দিন বৰ্তমান ৰাখিম। আৰু বৰ্তমান তেওঁৰ দেহত কৰোণা ভাইৰাছৰ ইনফেকশ্যনৰ কোনো লক্ষণ নাই, একেবাৰে নৰ্মেল মানুহ। কাহ চৰ্দি জ্বৰ উশাহ নিশাহত কষ্ট একো নাই, তেখেত ঠিকেই আছে।